তুমি 2024ত লোকসভা ইলেকশ্যন খেলিবা নেকি? কিমান ৰহত্য লোকসভা ইলেকশ্যনটো ফুটবল খেল নহয়। ইনফেক্ট যে টুইটাৰ যেতিয়া মই আৰম্ভ কৰিছিলোঁ তেতিয়া হিমন্ত বিশ্ব শৰ্মাৰ টুইটাৰ একাউণ্ট আছিল। তেতিয়া হিমন্ত বিশ্ব শৰ্মাক এদিন মই কৈছিলোঁ টুইটাৰ একাউণ্টটো খুলিব লাগে। হিমন্ত বিশ্ব শৰ্মাই সুধিছিল টুইটাৰ একাউণ্ট কেনেকৈ খোলে, মই দেখুৱাই দিছিলোঁ এনেকৈ খোলে, পাছৱৰ্ডটা তুমি দিয়া। আজি সৰস্বতী পূজা ধৰা আহিল, এতিয়া চবেই কৈ আছে অতনু ভূঞে সৰস্বতী পূজাৰ কনচেপ্টটোৱে ধ্বংস কৰি দিলে ধুনীয়া ছোৱালী দেখাই। সৰস্বতী পূজানো ক'ত পবিত্ৰ পূজা আছিল? পাৰা ইয়াতে কিবা পডকাষ্ট নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ দি আনটোল্ড পডকাষ্ট। আমি অসমত আচলতে পডকাষ্ট চিনটোক লৈ বা পডকাষ্টক লৈ বৰ এটা বিশেষ চৰ্চা হোৱা নাই। আছে এটা দুটা চেনেল যোনে ভাল কাম কৰি আছে, কিন্তু আমি চেষ্টা কৰিম চেলিব্ৰিটিজৰ বাহিৰেও তেওঁলোকৰ কিছুমান নজনা কাহিনী আমি আপোনালোকৰ আগত আনা। আজি প্ৰথম এপিছ'ড আৰম্ভ কৰিব গৈছোঁ, গম নাপাওঁ কেনেকুৱা হ'ব। আমি আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। আজি প্ৰথম গেষ্ট অসমৰ এজন জ্যেষ্ঠ সাংবাদিক আৰু মোৰ দেউতা। আচলতে প্ৰথম এপিছ'ডটো মই এজন পুত্ৰ আৰু এজন পিতৃৰ মাজত কনভাৰ্চেশ্যন এটা লৈ আৰম্ভ কৰিব খুজিছোঁ, কাৰণ বহুত কথা থাকে। আমি ইউজুৱেলি ৰাতি কথা পাতোঁ, কিন্তু বহুত কথা পাতিব নোৱাৰি, যোনটো বস্তু আজি আমি কেমেৰাত পাতিব চেষ্টা কৰিম। এই ভিডিঅ'টো শেষলৈ চাব আৰু কমেণ্ট ছেকশ্যনত আমাক জনাব এই ভিডিঅ'টো চাই কেনেকুৱা লাগে। কেনেকুৱা লাগিছে? প্ৰথমবাৰৰ বাবে পডকাষ্টত ভাগ ল'ব বিচাৰিছোঁ। অডিঅ' কেনেকুৱা হয় নাজানো, মোৰ নিজৰ মাতটো ভাঙি আছে, চাওঁ, ট্ৰাই কৰি চাম। পডকাষ্ট বস্তুটো যদি তোমাক মই কওঁ কেনেকুৱা লাগে, তুমি ইণ্টাৰভিউ কৰিছা, পডকাষ্ট বস্তুটো ক'লে কেনেকুৱা লাগে? বেচিকেলি অডিঅ'ৰ ওপৰত বিশেষ গুৰুত্ব দিয়া হয়, খুব ভাল ভয়েচ হ'লে ভাল। আজিতো মোৰ মাতটো ভাঙি আছে, আজি খুবেই বেয়া লাগিব, তথাপিও ট্ৰাই কৰিছোঁ, প্ৰথমবাৰৰ বাবে ট্ৰাই কৰিছোঁ। তোমাৰ চেনেলৰ কাম কিমান আগবাঢ়িছে? নতুন চেনেল এমবি নিউজ কাম চলি আছে। আমি আশা কৰিছোঁ 3 ফেব্ৰুৱাৰীৰ পৰা আমি লঞ্চ কৰিম। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সেইদিনা চেনেলটো উদ্বোধন কৰিব আৰু 3 ফেব্ৰুৱাৰীৰ পৰা অসমৰ ৰাইজে চেনেলটো দেখা পাব। কি নতুন কৰিম বুলি ভাবিছা? এতিয়াই কৈ নিদিওঁ, দৰ্শকে দেখিব, দেখাৰ পিছত কিছু নতুন নতুন সোৱাদ পাওঁ বুলি আশা কৰিছোঁ। আমাৰ এতিয়া কথাটো হ'ল আমি ইয়াতে আনটোল্ড ষ্টৰিজ, তো ইউজুৱেলি তোমাক এজন জাৰ্ণেলিষ্ট হিচাপে মানুহে ইণ্টাৰভিউ কৰে, আজি মই এজন ল'ৰা হিচাপে তোমাৰ ইণ্টাৰভিউ কৰিম। কিবা এনেকুৱা আনটোল্ড কাহিনী তুমি প্ৰথমতে ক'ব খুজিবা মই কিবা সোধাৰ আগত? আনটোল্ড কাহিনী এটা যদি তোমাক মই সুধোঁ, কিবা পুটুককৈ আজি কিবা এটা আনটোল্ড কাহিনী এটা তোমাৰ ক'ব মন গৈছে বৰ্তমানৰ সময়ত? মানে বৰ্তমানৰ সময়ত টেলিভিশ্যনত যথেষ্ট স্কোপ আছে ছামথিং নিউ কৰিবলৈ। অসমত বহুত টেলিভিশ্যন চেনেল ওলাইছে, সাংঘাতিক প্ৰতিযোগিতা, কিন্তু ইয়াৰ মাজতে ডাঙৰ গেপ আছে, সেই গেপটোত সোমাবলৈ আমি চেষ্টা কৰিম। এতিয়া যদি তোমাক মই সুধোঁ, মই তোমাৰ ল'ৰা হিচাপে এজন জাৰ্ণেলিষ্ট হ'ব খোজোঁ, তুমি মোক এলাউ কৰিবা নে নিবিচাৰিবা? বিচাৰিম, কিন্তু অসমত কাম কৰাটো নিবিচাৰিম, মই সৰ্বভাৰতীয় পৰ্যায়ত কৰাটো বিচাৰিম। আমি যে এতিয়া বৰ্তমান কৰি আছোঁ সেইটোক লৈ তুমি সন্তুষ্ট নে? এইটো বয়সত সন্তুষ্ট, তেতিয়া ইয়াক নিচা হিচাপে কাম কৰি আছা, পেশা হিচাপে নহয়, প্ৰফেচনেলি যেতিয়া কাম কৰিবা খুব কষ্ট, 1 নম্বৰলৈ যাবলৈ, 2 নম্বৰলৈ যাবলৈ যিধৰণে পইচা পাতিৰ প্ৰয়োজন সেইমতে অসমত নিদিয়ে। আমাৰ কথাটো বেলেগ, আমি বহুত 30 বছৰ 35 বছৰ কৰিলোঁ, গতিকে মই ভাবোঁ যে অসমৰ পৰিৱৰ্তে সৰ্বভাৰতীয় পৰ্যায়ত বেছি স্কোপ আছে। এটা বিৰাট চৰ্চিত কুৱেশ্যন, আজি মই টুইটাৰত গৈ আছিলোঁ, ইউজুৱেলি তোমাৰ তুমি টুইটাৰ ৰিপ্লাইবিলাক পঢ়া নে এনেই? মাজে মাজে চাওঁ। তাতে এটা বিৰাট সুধি থাকে মানুহে যে তুমি 2024ত লোকসভা ইলেকশ্যন খেলিবা নেকি, কিমান ৰহত্য? লোকসভা ইলেকশ্যনটো ফুটবল খেল নহয়, যে জাৰ্চি এটা পিনি ফিল্ডত নামি গ'লোঁ, ধাপ ধাপকৈ দৌৰি গ'লোঁ, লগে লগে মোক খেলিবলৈ দিব। লোকসভা ইলেকশ্যন টেলিভিশ্যন চেনেল এটাও নহয় যে মন গ'লে কোনোবাই আৰম্ভ কৰিলে, ৰাজনীতি আটাইতকৈ ডাঙৰ খেল, গতিকে ৰাজনীতিত খেলিবলৈ হোৱাৰ আগতে মই কোনোবা এটা দলত যাব লাগিব, সাংগঠনিক দিশ কাম কৰিব লাগিব, তাৰপিছত মই ৰাজনীতিলৈ যাম। গতিকে এতিয়া কি ধৰণে 2024ৰ নিৰ্বাচন আহিয়ে আছে, মই কাৰ হৈ খেলিম, ক'ত জইন কৰিছোঁ সেই কথাটো কোনো ভবা নাই কিয়, সেইটো সম্পূৰ্ণ মিছা কথা। ৰাতি ইউজুৱেলি তুমি অফিচৰ পৰা আহি আমি ৰাতি কথা পাতোঁ, বিভিন্ন কথা পতা হয়, তেনেকুৱা কিবা এটা কথা তুমি এতিয়া শ্বেয়াৰ কৰিব পাৰিবা নেকি, কিবা এটা কথা ওলাব খুজিবা নেকি? তুমি কি বিচাৰিবা যে আমি এই পডকাষ্টটোৰ ধৰা কোনো এটা এতিয়া আমাৰ টপিক নাই, তুমি যদি তোমাক যদি কওঁ তোমাৰ ল'ৰাই তোমাৰ ইণ্টাৰভিউ লৈ আছে, কি টপিকত তুমি কথা পাতিব বিচাৰিবা? মই ভাবোঁ যে পডকাষ্টত নিৰ্দিষ্ট টপিকছ লৈ কোৱাটো বৰ ভাল নালাগিব, কেজুৱেল হ'লে ভাল পায়, আৰু বিশেষকৈ ইয়ং জেনেৰেশ্যনে চাইছে, এটা খুব ডাং টান বা ডেপ্থ থকা বিষয়ৰ ওপৰত আলোচনা কৰাৰ পৰিৱৰ্তে সাধাৰণ কথা বতৰাৰ মাজেৰে আলোচনা কৰাটো বেছি ভাল হ'ব, আৰু মই সেইটোৱে বিচাৰোঁ।
ৰিচেণ্টলি মই দেখিছোঁ তুমি ৰিলছ বনাই আছা বিৰাট, আমাকো সোধা নাই কেনেকৈ ৰিলছ বনাবলৈ, নিজে শিকিলা তাতে, আমাতকৈ বেছি গুণেশ্বৰ ওলাই, কিয় গুণেশ্বৰত ভিউৱাৰশ্বিপটো তুমি পাই গ'লা নি, টি আৰ পিটো গুণেশ্বৰত? নহয় গুণেশ্বৰক মৰম লাগে, গুণেশ্বৰক ভাল লাগে, গুণেশ্বৰৰ উঠো মানুহে গুণেশ্বৰক চাই, ইয়াৰ অৰ্থ এইটো নহয় যে গুণেশ্বৰৰ নামত মই নিজকে টি আৰ পি বঢ়াব চেষ্টা কৰিম, সেইটো নহয়। মই মন কৰিছোঁ যে আমি ঘৰৰ পৰিয়ালে ভিডিঅ' দিলে ৰিল বনালে আমাৰ ভিউৱাৰশ্বিপ 4,000-5,000, গুণেশ্বৰ থাকিলে মিনিমাম 50,000 হয়, গুণেশ্বৰ চেলিব্ৰিটি কুকুৰ হৈ গৈছে। সেইদিনা তেজপুৰৰ পৰা আহি আছিলোঁ ৰহাৰ এখন ধাবাত, মিডৱে ধাবা, মা আৰু মই আহিছিলোঁ, ৰাতি চাহ খাম বুলি সোমালোঁ, জুই ফুৱাই আছিলোঁ, ফুৱালোঁ, বহুত কাল সৰু সৰু ল'ৰা ছোৱালী আছিল, প্ৰশ্ন কৰিছে গুণেশ্বৰক লৈ নাহিলে কিয়, মানে গুণেশ্বৰ এতিয়া চেলিব্ৰিটি হৈ গৈছে, এতিয়া ভাল লাগিলে গুণেশ্বৰক ইয়াত বহুৱাব পাৰিলোঁ, যদি আনিব পাৰিলোঁ, এইটো দিগদাৰ হয়। মানে গুণেশ্বৰৰ লগতে আৰু এটা আমাৰ লগত আছে দুগেশ্বৰ, মানে সি কিন্তু বহুত বদমাচ, ই গুণেশ্বৰ দুগেশ্বৰৰ মাজত কাজিয়া, গুণেশ্বৰ বেডৰুমত থাকে, সি বেলেগ ৰুমত থাকে, দুইটা একলগ হ'ব নোৱাৰে, একলগ হ'লে গুণেশ্বৰ কাজিয়া কৰিব নাজানে, কিন্তু তাক খেদি যায়, গতিকে আমি সাৱধানে ৰাখিব লাগে, খেদিলে গমো নাপায় যে তাক খেদিছে, খেদি গৈছে, সি ফুটি বুলি ভাবে, ইনোচেণ্ট গুণেশ্বৰ, ইনোচেণ্ট গুণেশ্বৰ ভাবে তাক খেদি আহিছে, সি খেলিবলৈ আহিছে বুলি নেকুৰ লৰাই ওলাই যায়, কিন্তু তাক কামুৰি দিয়ে, তেনেকৈ দুবাৰ তিনিবাৰ কামোৰা ঘটনা ঘটিছে, গতিকে গুণেশ্বৰক আমি বেডৰুমতে ৰাখোঁ। এতিয়া যদি মই তোমাক সোধোঁ যে ফিলচফি অফ লাইফ, অলপ ডেপ্থত যাওঁ, যে জীৱন বুলি তোমাক কৈ দিলে তুমি কি ভাবা, কি কি দৃষ্টিৰে চোৱা তুমি জীৱনটোক? জীৱন মানে সফলতা, বিফলতা মানে জীৱন হ'ব নোৱাৰে, মানে ছাকচেছ, ছাকচেছ হ'বই লাগিব। আৰু তুমি ছাকচেছটো কি হিচাপে কাউণ্ট কৰা? ছাকচেছ কি, ছাকচেছ মানে তুমি নিজকে জীয়াই থাকিব পাৰিব লাগিব, সুখ শান্তি থাকিব লাগিব, খাবলৈ পাবলৈ পইচা থাকিব লাগিব, পইচাই নহয় অকল পইচা থাকি যদি সুখ শান্তি নহয়, মই বিচাৰোঁ মোৰ ল'ৰা ছোৱালী ভাল হওক, মোৰ পইচা পাতি থাকি পেলাই ল'ৰা ছোৱালী যদি ভাল নহয় লাভ নাই, খুব বেছি পইচা নালাগে, কিন্তু একদম পইচা নাথাকিলেও সুখ নাহে, পইচাৰ এটা প্ৰয়োজনীয়তা আছে। মোৰ মনত আছে এবাৰ তুমি মোক কৈছিলা, বে বহুত বছৰ আগত আৰু, যে ডিজিটেল মিডিয়াত নচলে, মানে ডিজিটেলৰ নিউজ নচলে, কিন্তু এতিয়া দেখিছোঁ ডিজিটেল কম্পিটিশ্যন বেছি বাঢ়িছে, তো তুমি বৰ্তমান সময়ত যেতিয়া এন বি নিউজ ষ্টাৰ্ট কৰিবা, তোমাৰ ডিজিটেলতো ফ'কাছ থাকিবানে তুমি অকল টিভিতে কৰিবা? ডিজিটেল আৰু টেলিভিশ্যন দুটা সম্পূৰ্ণ পৃথক বস্তু, বাতৰি কাকত আৰু টেলিভিশ্যন সেইটোও বেলেগ বস্তু। মই বিভিন্ন সময়ত কওঁ বাতৰি কাকত পঢ়িবলৈ মানুহজন শিক্ষিত হ'ব লাগিব, মিনিমাম ক্লাছ 5লৈকে পঢ়া হ'ব লাগিব, আখৰ বুজিব লাগিব, কিন্তু টেলিভিশ্যন চাবলৈ হ'লে পঢ়া শুনাৰ কোনো প্ৰয়োজন নাই। ঠিক এনেকৈ ডিজিটেল প্লেটফৰ্মত যাবলৈও খুব পঢ়া শুনাৰ প্ৰয়োজন নহ'লেও হ'ব, মানে টিভিতকৈও কম, টিভিতকৈও কম। আৰু ডিজিটেল বস্তুটো কেনেকুৱা, কোনোবাই এক ছেকেণ্ড চাইছে লাইক এটা হৈ গৈছে, ভিউ এটা হৈ গৈছে, কিন্তু টেলিভিশ্যনৰ টি আৰ পি সেইটো নহয়, এক ছেকেণ্ড চালে নহ'ব, সি নিৰ্দিষ্ট সময় পঢ়িব লাগিব, পেপাৰখন পঢ়িলেই নহ'ব, দোকানৰ পৰা কিনিব লাগিব, তিনিটা বেলেগ বেলেগ স্তৰ। ডিজিটেল এটা স্তৰ দখল কৰিছে, কিন্তু ইয়াৰ লগে লগে সংবাদ জগতৰ মানদণ্ডো হ্ৰাস কৰিছে, যেনেকৈ আমি টিভি আহি পেলাই পেপাৰৰ মানদণ্ড হ্ৰাস কৰিলোঁ, আমি অহাৰ ফলত টিভি অহাৰ পিছত পেপাৰৰ মানদণ্ড ওপৰলৈ গৈছিল, আমি তললৈ গুচি আহিলোঁ, কিয়নো আমি টি আৰ পিৰ স্বাৰ্থত, একে ঘটনাই ডিজিটেল আৰু তললৈ গৈছে, নিজৰ মানে কোৱালিটিটোত, ষ্টৰীৰ কোৱালিটি, ষ্টৰীৰ কোৱালিটিটোত দৰ্শকৰ কাষ চাব যাব যোৱাৰ ক্ষেত্ৰত, গতিকে মানদণ্ড বেয়া হৈ গৈছে অৱস্থা এতিয়া, সেইটো হৈছে, সেইটো হৈছে। টিভিৰ কথা যিহেতু আনিছিলা, তোমাৰ কিতাপ অকথ্যতো তুমি মেনশ্যন কৰিছিলা চাগে, বা তুমি টি আৰ পিৰ ওপৰতো, মানে চবেই কয় আৰু মই জানাত যে টি আৰ পিৰ ক্ষেত্ৰত তুমি মাষ্টাৰ, আৰু ফৰ্মেট তুমি ছেট কৰিছিলা টেলিভিশ্যনৰ, এটা তেনেকুৱা ফৰ্মেট আছে সৰস্বতী পূজা, আজি সৰস্বতী পূজা ধৰা আহিল, এতিয়া চবেই কৈ আছে অতনু ভূঞে সৰস্বতী পূজাৰ কনচেপ্টটোৱে ধ্বংস কৰি দিলে ধুনীয়া ছোৱালী দেখাই, কি ক'বা এইটো? সৰস্বতী পূজানো ক'ত পবিত্ৰ পূজা আছিল, সেইটা দেখোঁ সৰস্বতী পূজা শেষ কৰিলে, আমি যেতিয়া সৰু সৰু ল'ৰা ছোৱালী আছিলোঁ, আমাৰ দিনতনো ক'ত ছোৱালীজনীয়ে একদম পূজা কৰি ৰাতিপুৱাই গা ধুই পেলাই, সেই সৰস্বতী পূজা আগৰ পৰাই কনচেপ্টটোৱেই, তেতিয়াৰ পৰাই সেনেকুৱা আছে। আমি সৰুতে দেখিছিলোঁ যে আমাৰ ভণ্টিহঁতে চাদৰ মেখেলা পিন্ধি ওলাই যায়, তেতিয়াই সৰু সৰু ছোৱালী ষ্টাইল কৰে, ষ্টাইলটো আগৰ পৰাই আছিল, কিন্তু সেই ষ্টাইলটোক টিভিত আনিছিলোঁ মই, এতিয়া আনি পেলাই অনাৰ লগে লগে এতিয়া সৰস্বতী পূজাক মই ধ্বংস কৰা নাই, অলৰেডি ধ্বংস হৈ আছিল, সেই ধ্বংসটো টিভিত দেখুওৱা হৈছে, তুমি মানে দেখাইছা, মই দেখাইছিলোঁ, তাৰ মই কিয় লাগি, মই নেদেখুৱাওঁ বুলি, এতিয়া কি ছোৱালীয়ে কি সৰস্বতী পূজাত সাজি কাজি নাচাই, পাৰ্লাৰত ভিৰ হ'বই, পাৰ্লাৰত ভিৰ হ'বই। বেছিক কথাটো আছিল যে আগৰ দিনত আমি যেতিয়া সৰু আছিলোঁ, ক্লাছ 8 পোৱাৰ লগে লগে অসমীয়া মিডিয়ামৰ ছোৱালীয়ে চাদৰ মেখেলা পিন্ধি যাব লাগিছিল স্কুলত, স্কুলত চালোৱাৰ দিয়া নাছিল, আজিকালি ক্লাছ 10ৰ ছোৱালীয়েও পেণ্ট পিন্ধি স্কুল ইউনিফৰ্ম পিন্ধি যায়, আমাৰ দিনত সেই কনচেপ্ট নাছিল,
আমাৰ দিনত ইউনিফৰ্ম সংস্কৃতি আছিল, আমি সদায় স্কুলত ইউনিফৰ্ম পিন্ধি যাব লাগিব। কেতিয়াবা চাৰ্টটো লেতেৰা হৈ থাকিলেও আজিকালি নিচিনা আমাৰ দেউতাহঁতে এনেকুৱা নাছিল যে আমাক পাঁচযোৰ ছযোৰ কাপোৰ দিছিল নিদিছিল, আমাক এযোৰ দুযোৰ আছিল। গতিকে কেতিয়াবা সেইযোৰ পিন্ধি লেজাৰ টাইম বা টিফিন টাইমত ফুটবলো খেলিছিলোঁ, দৌৰা দৌৰি কাজিয়াও কৰিছিলোঁ, সেইযোৰ কেতিয়াবা লেতেৰা হৈ যায়। কিন্তু ছেকেণ্ড দিনা সেইযোৰে পিন্ধি ক্লাছ ওলাই আহিব লাগে, বেলেগ পিন্ধিব নোৱাৰিছিলোঁ। গতিকে সেই সময়ত সৰস্বতী পূজাৰ দিনাও ছোৱালীবিলাকে সেই একেধৰণৰ ইউনিফৰ্মৰ চাদৰ মেখেলাযোৰৰ পৰিৱৰ্তে শাৰী পিন্ধিবলৈ লৈছিল, আৰু ল'ৰাবিলাকেও সেই ইউনিফৰ্মৰ পৰিৱৰ্তে চাৰ্ট বা পেণ্ট এটা পিন্ধিছিল। কিন্তু এতিয়া কনচেপ্টটো বেলেগ হ'ল, আজিকালি ছোৱালীয়ে চাদৰ মেখেলা পিন্ধিবলগীয়া নহয়। গতিকে সৰস্বতী পূজাত আগতকৈ আৰু মডাৰ্ণ হৈ গৈছে, তাৰ বাবে মোক দুখ দি কি লাভ আছে? মই ভাবোঁ যে ইয়াৰ বাবে মই দায়ী নহয়, এই ছিষ্টেম আগৰ পৰা চলি আছে। মাত্ৰ মই ইয়াত টিভিত ইয়াক দেখুৱাইছিলোঁ, উৰুকা আগৰ পৰা চলি আছিল, প্ৰথমবাৰৰ বাবে মই টিভিত উৰুকা দেখুৱাইছিলোঁ। দেখুৱাৰ লগে লগে এতিয়া গাঁৱৰ ৰাইজে টিভিত ওলাবৰ বাবে এক মাহৰ আগৰ পৰা যদি গান গাই থাকে মই কি কৰোঁ? মোৰতো উপায় নাই। তুমি আৰম্ভণিতে ভবা নাছিলা যে তুমি জাৰ্নেলিষ্ট হ'ম বুলি, তুমি কি হ'ম বুলি ভাবিছিলা? মই ইঞ্জিনিয়াৰ হ'ম বুলি ভাবিছিলোঁ। তাৰপিছত কেনেকৈ চেঞ্জ হ'ল? মেট্ৰিক পৰীক্ষা দিছিলোঁ, মেথছত খুব চোকা আছিলোঁ, আমাৰ দিনত মেথছত লেটাৰ পোৱাটো ডাঙৰ কথা আছিল। মই মেথছতো লেটাৰ পাইছিলোঁ, এডভান্স মেথত মেথছতো লেটাৰ পাইছিলোঁ। তাৰপিছত গৈ হায়াৰ ছেকেণ্ডেৰী ছায়েন্সত এডমিশ্যন লৈ মই লৈছিলোঁ এডিশ্যনেল মেথ ছাবজেক্ট লৈছিলোঁ, বোটানী জিঅ'লজি লোৱা নাছিলোঁ, মেথছৰ ষ্টুডেণ্ট আছিলোঁ যিটো ইঞ্জিনিয়াৰিং লাইনত যাব লাগে। কিন্তু সেইখিনি সময়তেই নতুনকৈ লেখা মেলা কৰা আৰম্ভ কৰিলোঁ, সৰু সৰু ত্ৰিশূল ৰহস্য আদি আলোচনী লেখা মেলা কৰা আৰম্ভ কৰিলোঁ, সঁফুৰা ভৱেন্দ্ৰনাথ শইকীয়াৰ সঁফুৰাত সৰু সৰু লেখা আৰম্ভ কৰিলোঁ। লাহে লাহে লেখাৰ নিচাটো ইমান বেছি হৈ গ'ল যে যিধৰণে মই ছায়েন্সত গুৰুত্ব দিব লাগিছিল দিব নোৱাৰিলোঁ। গতিকে মই হায়াৰ ছেকেণ্ডেৰী যেনে তেনে 45% পাই উত্তীৰ্ণ হৈছিলোঁ, 46%। তাৰপিছত মই লগে লগে সিদ্ধান্ত লৈছিলোঁ যে মই আৰ্টছলৈ গুচি আহিম। আকৌ বি এ পঢ়িলোঁ ইকনমিক্সত মেজৰ লৈ, ভালকৈ পাৰিলোঁ, ইউনিভাৰ্চিটিত এম এড মেজৰ লৈ পেলাই পাছ কৰিলোঁ। গতিকে মোৰ হায়াৰ ছেকেণ্ডেৰীত মোৰ জীৱনটো টাৰ্ণ ল'লে। আচলতে টাৰ্ণ ল'লে সেই সময়তে আমি দৰং কলেজৰ এখন নাটক কৰিবলৈ আহিছিলোঁ ইউনিভাৰ্চিটিলৈ, আমি হায়াৰ ছেকেণ্ডেৰী ষ্টুডেণ্ট আছিলোঁ বোধহয়। নাটকখনৰ নাম আছিল উন্মাদৰ দেশত। গুৱাহাটী ইউনিভাৰ্চিটিত তেতিয়া ইয়থ ফেষ্টিভেলত যেতিয়া নাটক কৰিবলৈ আহে, খুব ছিনিয়ৰ ষ্টুডেণ্টে নাটক কৰিবলৈ আহে, কলেজৰ পৰা ফেইল কৰি থাকে কিছুমান, কিন্তু নাটকৰ পণ্ডিত তেওঁলোকে কৰিব আহে। কিন্তু আমাৰ বেটছত আমি সিদ্ধান্ত ল'লোঁ ফ্ৰেছ ষ্টুডেণ্টে নাটক কৰিব, আৰু নাটকখন লিখাৰ দায়িত্ব দিয়া হৈছিল মোক। ইউনিভাৰ্চিটিত এখন নাটক কৰিবলৈ হায়াৰ ছেকেণ্ডেৰীৰ এজন ষ্টুডেণ্টে এখন নাটক লৈ অহাটো ডাঙৰ কথা আছিল। নাটক লৈ আহিছিলোঁ, মোক তেজপুৰৰ প্ৰমোদ দাসে ডাইৰেকশ্যন দিছিল, আজিও প্ৰমোদ দাসৰ প্ৰতি কৃতজ্ঞ। আৰু সেই নাটকখনৰ জৰিয়তে মই বেষ্ট এক্টৰ, মই বেষ্ট এক্টৰ পাইছিলোঁ, বেষ্ট ডিৰেক্টৰ এৱাৰ্ড পাইছিলোঁ, বেষ্ট স্ক্ৰিপ্ট ৰাইটাৰ পাইছিলোঁ, বেষ্ট টীম পাইছিলোঁ। সেইদিনাই মোৰ আত্মবিশ্বাস বাঢ়িছিল, লিখাৰ প্ৰতি পাৰিম বুলি বিশ্বাস হৈছিল, আৰু লাহে লাহে মই লিখাৰ গুৰুত্ব দিলোঁ আৰু সাংবাদিকতা মোৰ পেশা হৈ গ'ল। আৰু শেষত নজৰ লাগি লাগি থাকোঁতেই মই সাংবাদিক হৈ পৰিলোঁ। এতিয়াও ধৰা মই মন কৰোঁ, আমি কেতিয়াবা জিঅ'ৰ আগেদি গ'লে, গুৱাহাটী ইউনিভাৰ্চিটিৰ আগেদি গ'লে, তুমি সেই থিয়েটাৰটো আজিও সেৱা কৰা 100%। ত' কিয় কৰা সেইটো? গুৱাহাটী ইউনিভাৰ্চিটিৰ বিকেবি যিটো অডিটৰিয়াম, বিৰঞ্জি কুমাৰ বৰুৱা প্ৰেক্ষাগৃহ, তাত মই নাটক কৰি বেষ্ট টীম বেষ্ট এৱাৰ্ড পাইছিলোঁ। আৰু তেতিয়াৰ পৰা আমাক, আমি জানিছিলোঁ, আমি সৰুতে শিকিছিলোঁ যে দৰং কলেজত পঢ়িছিলোঁ, দৰং কলেজৰ কলেজ উইকত দৰং কলেজৰ অডিয়েঞ্চক যদি ঠাণ্ডা কৰিব পৰা যায় কোৱা হয়, গোটেই অসমৰ অডিয়েঞ্চক ঠাণ্ডা কৰিব পৰা যায়। দৰং কলেজত আমি ষ্টেজত উঠি অডিয়েঞ্চক ঠাণ্ডা কৰিবলৈ বহুত কৌশল অৱলম্বন কৰিছিলোঁ। পিছত শুনিলোঁ যে গুৱাহাটী ইউনিভাৰ্চিটিৰ অডিয়েঞ্চক যদি মনে মনে ৰাখিব পৰা যায়, গোটেই অসমক মনে মনে ৰাখিব পৰা যায়, গোটেই অসমক সন্মোহন কৰিব পৰা যায়, আৰু ভগৱানৰ কৃপাত সেই হলটোত প্ৰথম গুৱাহাটী ইউনিভাৰ্চিটিৰ দৰ্শকক মনে মনে থাকিবলৈ বাধ্য কৰিছিলোঁ, মোৰ নাটক চোৱাবলৈ বাধ্য কৰিছিলোঁ, নাটকৰ স্ক্ৰিপ্টৰ জৰিয়তে, ডিৰেকশ্যনৰ জৰিয়তে, এক্টিঙৰ জৰিয়তে, আৰু তাৰ পৰা মই স্বীকৃতি লাভ কৰিছিলোঁ। সেইকাৰণে সেয়া যিহেতু মোৰ টাৰ্ণিং পইণ্ট আছিল, গুৱাহাটী বিশ্ববিদ্যালয়ত মই এতিয়াও সেৱা কৰি যাওঁ সেই হলটোত, আৰু তাৰপিছত মোৰ আত্মবিশ্বাস আহিছে। এতিয়াও মই টেলিভিশ্যন চেনেলত মই যেতিয়া উঠোঁ, মোৰ দৃঢ় বিশ্বাস থাকে মোৰ অডিয়েঞ্চক মই ৰাখিবলৈ সক্ষম হৈছোঁ, ৰাখিবলৈ সক্ষম হ'লেই মোৰ টি আৰ পি বাবে বাস্তৱ সত্যটো সেইটোৱেই, মানে এংগেজিং, তুমি এংগেজ কৰি ৰাখিব পাৰা, এংগেজ কৰি পাৰি, কোনটো বিষয় দৰ্শকে ভাল পাব কোনটো চাব তাক লৈ আমি চেষ্টা চলাওঁ। কেতিয়াবা সফল হওঁ, কেতিয়াবা বিফল হওঁ, কাৰণ প্ৰতিযোগিতা বহুত হৈ গৈছে। এনেকুৱা বস্তু এটা কয় মানুহে যে তুমি ধৰা এতিয়া খবৰ আৰম্ভ কৰিছিলা, খবৰৰ পিছত নিউজ লাইভ আৰম্ভ কৰিছিলা, আসাম টক্স, তুমি এটা জেগাত স্থিৰ হৈ থকা নাছিলা, তো তুমি কিয় ভাবা সেইটো কি মেইন ৰিজনটো কি? কাৰণ তুমি যেতিয়া আহি কোৱা আমাক যে তুমি ৰিজাইন দিবা বা তোমাৰ কাম কৰি ভাল লগা নাই, সেই বস্তুটোৱে ক'ৰবাত আমাকো এফেক্ট কৰে, ধৰা আমিও এটা টেনশ্যনত পৰোঁ, কিয় তোমাৰ সেই বস্তুটো হয়? বিভিন্ন ক্ষেত্ৰত বিভিন্ন কাৰণত বিভিন্ন স্থান এৰিবলগীয়া হৈছিল।
আমার গৌরবের কম যে মানে আটাইতক ইয়ংগেস্ট এডিটর হয় মানে 30-31 বছর বয়সতে যেতার দৈনিক কাকত আজির বাতর কাকত আজির বাতর কাকত মানে এক্সিকিউটিভ এডিটর আসিল পিছত মোট খবর কাকত সম্পাদকর দায়িত্ব দিয়ে প্রতিস্থাপক সম্পাদক আসিল খবর আমি সাংঘাতিক ধরনের এস্টাবলিশ করবলে সক্ষম হয়েছিল এটা সর কথা ম্যানেজমেন্টের কিনা কাজিয়া লাগিছিল মানে লগে পিছনের পর রিজাইন দিল রিজাইন দি কেদিন দৈনিক বাতর কাম করেছিল মানে এইখিনতে কো যে মানে কোনো একটা কোনো একটা চ্যানেলের পর যাবলে দিয়া নাই মানে নিজে চয়েসে আইসো এটা সময় নিউজ লাইভ ওলাল নিউজ লাইভত কাম করার পিছত রাজনৈতিক কারণত ম্যানেজমেন্টের সঙ্গে হওয়া বুঝাবুঝি মর্মে মানে নিউজ লাইভ আইছিল যার কারণে নিউজ লাইভের সঙ্গে মোট এটাও ভাল সম্পর্ক আসাম টক্সত গৈছিলো প্রতিদিন টাইমস এটা হয়েছে আগত নিউজ টাইম আছে তাত আছিল এন ই টিভি যেটা জিন্দাল গ্রুপে চলাইছিল তাত আছিল গতি প্রায়বোর চ্যানেলতে গৈছো কিন্তু মানে একটা কথা ভাল পাগে মানে এটাই কথা শুনো আব্দুল কালাম আজাদে কৈছিল কর্মক ভাল পাবা কর্মভূমিক নহয় সেটা মানে সকলকে এটাই এডভাইস দিও এইটা কাম করেছো মানে ইমান বছর এটা কাম করে থাকি সেটা কথা নহয় কাম ভাল পাবা যদি কামর সোয়াদ নোপা তাত কাম করে বেলেগলে গুছি যাব লাগে এটা মানে এনেকা একটা চ্যানেল জয়েন করেছো এন বি নিউজ মানে ডি ওয়াই 365 এডিটর ইন চিফ আসিল সেকেন্ড ওল্ডেস্ট নিউজ চ্যানেল সাংঘাতিক প্রতিষ্ঠিত চ্যানেলটা তারপর মানে আই পেলায় একদম নতুন চ্যানেলটা এন বি নিউজ যত মানে সাধারণত একটা টেলিভিশন চ্যানেল ওলালে ইটু চ্যানেলের পর মানুষ টানি অনা হয় এবার এন বি নিউজ আমি কাকো টানি অনা নাই তেনে কোনো একদম সিনিয়র মানুষ টানি অনা নাই আর সাধারণত একাইখিনি এঙ্করকে ইটুর পর সিটুলে মাতি অনা নাই এবার আমি মতা নাই এবার আকো নতুন টিম এটা লৈছো সৰু সৰু লৰা ছোৱালী লৈছো লৈ পেলাই তেওঁলোকৰ জৰিয়তে কাম কৰিব বিচাৰিছো যে মই বাৰে বাৰে কওঁ কৰ্মক ভাল পাব লাগে কৰ্মভূমিক নহয় আৰু সেই ফৰ্মুলাটো মই সদায় এডপ্ট কৰোঁ তোমাৰ কেতিয়াবা মন যায় নে নিজৰ কৰ্মভূমি এটা বনোৱাত নাই নাই চেনেল চলোৱাৰ চেনেল নিউজ চলোৱা আর চ্যানেলের ম্যানেজমেন্ট চলোৱা সম্পূর্ণ পৃথকতা মোৰ কোনো সপোন নাই কেতিয়াবা চ্যানেল উলিওয়া বা পেপার উলিওয়ার মোৰ কোনো সপোন নাই অলপ পার্সোনাল কোয়েশ্চেন যাম তোমার আর হিমন্ত বিশ্ব শর্মার কি রিলেশন তাৰ মানুহে কৈ থাকে আমার কিবা রিলেশন হয় কিবা হয় তো কি একচুয়াল রিলেশন হিমন্ত বিশ্বর সোমার কোনো তেজর সম্পর্ক নাই কিন্তু হিমন্ত বিশ্ব শর্মা কটন কলেজত যেটা পড়ি আছিল মই যেটা গুৱাহাটী ইউনিভার্সিটির ছাত্র আছিল সেই তেতিয়াৰ পৰা হিমন্ত বিশ্ব শর্মার মোৰ ভাল বন্ধুত্ব হিমন্ত বিশ্ব শর্মায় মোক দাদা হিসাবে যে রেসপেক্ট দিব লাগে মোক অতুন্দা বলে মাতে আর ময়ও হিমন্ত বিশ্বর থাকো আর ময়ও কেতিয়াবা মোৰ কিবা প্রয়োজন হলে হিমন্ত বিশ্ব শর্মার সঙ্গে যোগাযোগ করো বহু বিপদত হিমন্ত বিশ্ব শর্মায় মোক সহায় করেছে আর কেতিয়াবা কেতিয়াবা মই হিমন্ত বিশ্ব কিমান সহায় করব পাইছো নজানো কোরবাত কোরবাত সহায় করবলে চেষ্টা চলাও গতি হিমন্ত বিশ্ব শর্মার মোৰ ভাল সম্পর্ক আছে এতিয়াও আছে আর মোৰ বিশ্বাস অদূর ভবিষ্যতেও হিমন্ত বিশ্বর সঙ্গে মোৰ ভাল সম্পর্ক থাকে ফ্যামিলি রিলেশন আমার না ফ্যামিলি রিলেশনের কোনো বিষয় তোমার লগৰ বন্ধু আছিল মানে হেনকুয়া টাইপ মোৰ ভাইটি ভাইটি মানে কলেজের দিনিয়া চিনাকি আর ভাই হিমন্ত বিশ্ব কটন কলেজ ডিবেট করেছিল মই দৰং কলেজৰ বা ডিবেট কৰিব আহিছিল কিবা কাহিনী আছে তেনেকুৱা হিমন্ত বিশ্ব শর্মার ককায়েক আসলে মোৰ লগৰ দিগন্ত এটা দিগন্ত বিষয়ে ভাল ডিবেট করেছিল মই দৰং কলেজৰ বাহু সেই সূত্রে তেতিয়াৰ পৰা কি হিতেশ্বর শইকীয়ার আমূলত হিতেশ্বর শইকীয়ার সঙ্গে মোক চিনাকি করে দিয়া মানুষজন আছিল হিমন্ত বিশ্ব শর্মা আর সেই সূত্রে বহু নিশা হিমন্ত বিশ্ব শর্মার সঙ্গে হিতেশ্বর শইকীয়ার কোয়ার্টারে গেছো নিশা 1-2 বজালেকে কটাইছো মোৰ সাংবাদিকতার অকথ্য কিতাবখনত ইয়াৰ কিছু কিছু কথা লিখিছো তোমাক যদি এটা মই সুধো তোমাৰ বেচেলৰ লাইফৰ কিবা এটা এনেকুৱা কাহিনী মানে যোনটো আজিৰ ইউথেও ৰিলেট কৰিব পাৰিব মানে যদি মই তোমাক সুধো আজি আমি এইটো কাম কৰি আছো বাট তুমি মানে এইটো অলৰেডি কৰি থৈ দিছিলা তেনেকুৱা কিবা কাহিনী আছেনে এটা মোৰ বৰ ইণ্টাৰেষ্টিং ঘটনা মই তেতিয়া আজিৰ বাতৰি কাকতখনত কাম কৰোঁ মোৰ এখন স্কুটাৰ আছিল স্কুটি এদিন অফিচত কাম কৰিবলৈ উভতি অহাৰ সময়ত মোৰ পকেটত একদম পইচা নাছিল 5 টকা নে 10 টকা এটা আছিল তেল ভৰাবলৈ পইচা নাই তো মানে কোনোবা কলিগৰ পৰা মই 50-50 টকা ধাৰ ল'ম বা 100 টকা ধাৰ ল'ম তেল ভৰাম পিছত দি দিম আড্ডা মাৰি থাকোঁতে মই খুজিবলৈ পাহৰি থাকিলোঁ বা স্কুটিখন চলাই ঘৰলৈ গুৱাহাটীত গুৱাহাটী ঘৰ মোৰ ভাড়া ঘৰলৈ গুচি আহিলোঁ ৰাতি মনত পৰিলে মোৰ হেৰি নাই তেল নাই তেল অকণমান তেল আছে আৰু পইচা 5 টকা নে 10 টকা এটা আছে ভাত খাই উঠি চিগাৰেট খাওঁ চিগাৰেট কিনি আনিছিলোঁ তেতিয়াৰ পৰাই খোৱা তেতিয়াৰ পৰা খাওঁ তেতিয়া ৰাতিপুৱা সময়তে মোক বিধানসভাৰ সচিবে মাতি পঠিয়াইছিল এখন প্ৰেছ কনফাৰেঞ্চ আছে এজন প্ৰয়াত এতিয়া মই ঢুকালে তেখেত অধ্যক্ষ আছিল তেখেতে এটা ব্যক্তিগত প্ৰেছ কনফাৰেঞ্চ দিছে তেওঁ নিৰ্বাচিত সাংবাদিকক মাতিছে আমি সকলো গ'লোঁ সাংবাদিক মানে বহি থকাৰ মাজত তেওঁ কথাবোৰ কৈ গৈছে হঠাৎ পি এজনে মানে ছেক্ৰেটেৰীজনে সবৰে হাতত এটা এটা খাম দিছে এটা খাম মোক কৰিছিল খামটো মই খুলি চাওঁ যে ভিতৰত টকা অলপ আছে মোৰ খুব ইগত লাগিলে যে মুকলি সংবাদ সংবাদমেলত এইদৰে টকা কিয় দিব লাগে কিন্তু গোটেইকেইজনে
তেওঁলোকৰ নাম নকওঁ, আটাইকেইজন টকাবোৰ ল'লে লৈ উঠি গ'ল। মোৰ প্ৰেছ কনফাৰেঞ্চ শেষ হ'ল, মই ৰখি আছোঁ, ৰখি মই সচিবক ক'লোঁ যে মই টকাটো আপোনাৰ পৰা ল'ব নোৱাৰোঁ। কৈছে কিয় নোৱাৰ, চবেই ল'লে, কৈছে মই নলওঁ। স্পীকাৰৰ ওচৰত লৈ গ'ল, অতনে নলয়, কৈছে নাই তোমাক ভাই হিচাপে দিছোঁ। মই যে নালাগে দিয়ে, মোৰ ল'বলৈ বেয়া লাগিছে, একো মই নিউজটো ভালকৈ কৰিম, এইটো কথা ক'তো নকওঁ, কিন্তু মই পইচা নলওঁ। ওলাই আহিলোঁ, বাহিৰৰ যিকেইটা ৰিপৰ্টাৰ আছিল তাত দম দিলোঁ, তোকে পইচা কিয় ল'লি, তই লোৱা নাই নেকি, মইতো নাই লোৱা। সিহঁতে কৈছে মই ঘূৰাই দিম, কৈছে নাই কোনো ঘূৰাই দিব নালাগে। সেইবুলি এটাৰ পৰা 100 টকা নে 200 টকা এটা ধাৰ লৈছোঁ দে দি পেলাই স্কুটিখন চলাই আহোঁতে মোৰ চকুৰে পানী ওলাইছিল, যে সেই মুহূৰ্তত আটাইতকৈ বেছি পইচাৰ জৰুৰ মোৰ আছিল, কিন্তু মই পইচা নল'লোঁ। মই তো ভাবিছোঁ ইমানখিনি কৰিছোঁ, এদিন ডাঙৰ সাংবাদিক হ'ব নোৱাৰিমনে, সেইটো মই আশা আছিলোঁ। ভগৱানৰ কৃপাত সেই গোটেইকেইজন মোৰ, তাৰ মাজত মোতকৈ জ্যেষ্ঠ আছিল, তেওঁলোকতকৈ মই আজি ওখ পদত আছোঁ বা উচ্চ পদত আছোঁ, সেইটো মোৰ এটা আনটোল ষ্টৰি এটা। তো তুমি ভাবা মানে জীৱনৰ কিছুমান ইনচিডেণ্টে আমাক মানে বহুত বস্তু শিকাই থৈ যায় ন, সেই বস্তুটো তোমাক আজিলৈ ধৰা এয়া কৰি আছে নে, মানে আজিও যেতিয়া তুমি সেই কথাটো ভাবা, আজিও সেই বস্তুটোৱে তোমাক ইনস্পায়াৰ কৰে, মানে আজি ইনস্পায়াৰ কৰিব সেই কথাটো মোৰ এতিয়া মোৰ পইচা থকা অৱস্থাত কোনোবাই পইচা নোলোৱাটো ডাঙৰ কথা নহয়, পইচা নথকা অৱস্থাত পইচা নোলোৱাটো ডাঙৰ কথা, মই সেইটোহে কৈছোঁ। এতিয়া তুমি কিবা সুধিব খুজিবা, কিবা ক'ব খুজিবা? বেলেগ একো সুধিব নোৱাৰোঁ, পাৰা ইয়াতে নতুন পডকাষ্ট, পডকাষ্টটোক আমি অসমীয়াত পডকাষ্ট বুলিয়ে ক'ব লাগিব, গতিকে আমি আৰম্ভ কৰিব লাগিছে, ভাল লাগিছে, আমি অদূৰ ভৱিষ্যতে কৰিবলৈ চেষ্টা চলাম। মানে তুমি এইটো কনচেপ্ট আমি ভাবিছোঁ, ভাল লাগিছে। এতিয়া এই বস্তুটো যে দিগদাৰ হ'ল, মই ঘৰত তোমাক কনচেপ্ট ক'ব নোৱাৰোঁ, তুমি কৰি দিয়া আজিকালি নালাগে, এতিয়া মই বেলেগ মানুহ, পডকাষ্ট ইতিমধ্যে হিট হৈছে নতুন জেনেৰেশ্যনৰ মাজত, গতিকে আমি চাওঁ কি কৰিব পাৰোঁ, এন বি লাইভত হয়তো কোনোবাই দেখিব, এন বি নিউজত হয়তো কোনোবাই দেখা পাব পাৰে। তোমাক যদি এতিয়া মই কেনেকুৱা কি প্ৰশ্ন সোধোঁ আৰু, নালাগে বহুত দেৰি হ'ল, কষ্ট কৰিব নালাগে, আৰু আছে তোমাৰ হৈছে আৰু 2 মিনিটৰ, আমি প্ৰশ্ন সুধিব পাৰোঁ তোমাক লাষ্ট, কিবা আনঅৰ্থডক্স সুধিব মন গৈছে কি সুধো? নালাগে, নিউজৰ কথাই সোধা, আশা কৰিছোঁ এন বি নিউজ সকলোৱে চাব, আহ্বান জনাইছোঁ অনুষ্ঠানৰ জৰিয়তে, মানে আৰু এটা পটককৈ মনত পৰিল, এন বি নিউজ তুমি টিভিৰ কথাটো বাৰু চলি আছে, কিন্তু ইউটিউবত তুমি বহুত বছৰ আগত আৰম্ভ কৰিছিলা, আজি যি সময়ত মানে 100K, 1 মিলিয়ন লৈ মানুহে প্লেটকেইখন দি আছে, তোমাৰ 700K মানে 7 লাখ ছাবস্ক্ৰাইবাৰ, তো সেই প্ৰথমতে যেতিয়া কোনো ইউটিউব বুজা নাছিল, তুমি ইউটিউব কৰিছিলা, তুমি টুইটাৰ আৰম্ভ কৰিছিলা, ইনফেক্ট তোমাৰ টুইটাৰ এটা আনটোল ষ্টৰিও আছে, টুইটাৰ ইনফেক্ট যে টুইটাৰ যেতিয়া মই আৰম্ভ কৰিছিলোঁ, তেতিয়া হিমন্ত বিশ্ব শৰ্মাৰ টুইটাৰ একাউণ্ট আছিল, তেতিয়া হিমন্ত বিশ্ব শৰ্মাক এদিন মই কৈছিলোঁ টুইটাৰ একাউণ্টটো খুলিব লাগে, হিমন্ত বিশ্ব শৰ্মাই সুধিছিল টুইটাৰ একাউণ্ট কেনেকৈ খোলে, মই দেখুৱাই দিছিলোঁ এনেকৈ খোলে, পাছৱৰ্ডটা তুমি দিয়া, আজি হিমন্ত বিশ্বৰ বহুত ফলোৱাৰ্ছ হৈ গ'ল, আমাৰ ইমান ফলোৱাৰ্ছ নাই, মোৰ 1.5 লাখমান আছে বোধহয়, আৰু আটাইতকৈ ভাল যে মই ভাবোঁ যে মই ভৱিষ্যতৰ কথা চিন্তা কৰোঁ, শুনিলে মানুহ আচৰিত হ'ব, এতিয়া ৱেব পৰ্টেলৰ কথা ওলাইছে, মই আজিৰ পৰা 24 বছৰ আগতে আছাম লাইফ বুলি ৱেব পৰ্টেল উলিয়াইছিলোঁ, আছাম লাইফ, যাৰ নামত তেতিয়া নেট ক্ৰয় কৰোঁতে বহুত BSNL আছিল, 24 ঘণ্টাত কেতিয়াবা 2000-3000 টকা শেষ হৈ গৈছিল, কোনটো বছৰ হ'ব, 24 ইয়াৰ্ছ বেক 1998, বিয়া হোৱাৰ ঠিক এবছৰৰ পিছৰ ঘটনা, আৰু সেই সময়ত মই আছাম লাইভ চলাবলৈ মোৰ ক'তো চাকৰি নাছিল, মোৰ গাড়ীখন বিক্ৰী কৰি দিছিলোঁ, দি কম্পিউটাৰ কিনিছিলোঁ, তেতিয়া কম্পিউটাৰ চলাই আমি নিউজ আপডেট দিছিলোঁ, সেই সময়ত এতিয়াও মনত আছে প্ৰয়াত মন্ত্ৰী মাতং সিং, মাতং সিঙে দিল্লীৰ পৰা আছাম লাইভটো চাই মোক ফোন মাৰে, কেনেকৈ আপডেট দিয়ে সোধে, পৰৱৰ্তী সময়ত সেই মাতং সিঙেই NETV উলিয়াইছিল, NETV ওলোৱাৰ আগতেই মই assamlive.com উলিয়াইছিলোঁ, সেইকাৰণে মই নিজকে ভাবোঁ যে মই বহুদিন আগতে এইবোৰ কাম কৰিছোঁ, এতিয়া ইউটিউবৰ কাৰণে মানুহ মৰিছে, মই 10 বছৰ আগতে ইউটিউবৰ মোৰ একাউণ্টছ খুলিছিলোঁ। তো ভাল লাগিল কথা পাতি, আৰু বিশেষ বেছি কথা নাই পাতিবলৈ, শেষত কিবা এটা ক'ব খুজিবা বিশেষ কথা? মোৰ মাতটো ভাঙি আছে, কেনেকৈ ভাল কৰোঁ মই ভাবি পোৱা নাই, বহুতে বহুত নিয়ম দিছে, চিগাৰেটটো কমকৈ খাবা, চিগাৰেট কমকৈ খোৱাটো কৈছে, লগতে কোনোবাই কয় কলা খাৰ খাবলৈ, কোনোবাই কয় হালধি, কাৰোবাৰ কিবা ছাজেশ্যন আছে যদি দিব পাৰে, থেংক ইউ, কমেণ্ট ছেকশ্যনত জনাব পাৰে। আমি আশা কৰোঁ আপুনি এই পডকাষ্টটো চাই ভাল পালে, এইটো ফাৰ্ষ্ট এপিছ'ড, অতি শীঘ্ৰে 2nd এপিছ'ড এটাও আহিব, কোন গেষ্ট হয় এতিয়াই ডিছক্লোজ নকৰোঁ, কিন্তু কাহিনীটো শুনি আপোনালোকে ভাল পাব, আমি চেষ্টা কৰিম আৰু বিভিন্ন মানুহৰ পৰা বিভিন্ন ধৰণৰ কাহিনী, বিভিন্ন ধৰণৰ পাৰ্স্পেক্টিভেদি আপোনালোকৰ আগত অনা। আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, এই ভিডিঅ'টো লাইক কৰিব, কাৰণ আপোনালোকে যেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, আমি উৎসাহ পাম নতুন ভিডিঅ'জ বনাবলৈ, আৰু অলপ কষ্ট কৰি
কিবা এটা বেলেগ কাহিনী আপোনালোকক কবলৈ এই ভিডিওটো চোৱাৰ বাবে ধন্যবাদ।